হে গাইজ, আপোনালোকে কেতিয়াবা ভাবিছেনে সকলোবোৰ স্কুল বাছৰে কালাৰ হালধীয়া কিয় হয়? পৃথিৱীৰ সকলোতকৈ ওখ অট্টালিকা বুৰ্জ খালিফাত যদি এটা এডভাৰটাইজ দিব লগা হয় তেতিয়াহ'লে কিমান টকাৰ খৰচ হয়? আপোনাৰো বাৰু আজিকালি টোপনিৰ অভাৱ হৈছে নেকি? যদি হৈছে তেনেহ'লে চিন্তা নকৰিব, মই এই ভিডিঅ'টোতে আপোনালোকক ইয়াৰ সলিউশ্যন দিম। এনেধৰণৰ এমেজিং ফেক্ট জানিবলৈ নিশ্চয় আজিৰ এই ভিডিঅ'টো শেষলৈকে চাই থাকিব। চ' পলম নকৰি ব্লগ ফেক্ট ছিৰিজৰ আজিৰ এই ভিডিঅ'টো কণ্টিনিউ কৰোঁ। মানুহ এজনৰ চুলি আৰু আঙুলিত থকা নখ দেখিবলৈ সম্পূৰ্ণৰূপে ডিফাৰেণ্ট হয়নে? কিন্তু আপুনি জানি আচৰিত হ'ব যে মানুহৰ চুলি যি পদাৰ্থৰে গঠিত সেই ছেম পদাৰ্থৰে মানুহৰ নখো গঠিত। আৰু এই পদাৰ্থবিধ হ'ল এবিধ কঠিন প্ৰ'টিন, যাক আমি কেৰাটিন বুলি কওঁ। আপুনি এই ফেক্টটো আগতে জানিছিলনে? নিশ্চয় তলত কমেণ্ট কৰি আমাক জনাব। গাইজ, আপোনালোকে সৰুতে কিতাপত পঢ়ি আহিছে যে বাল্বৰ আৱিষ্কাৰ থমাছ আলভা এডিছনে কৰিছিল। আচলতে কিন্তু এইটো কথা সঁচা নহয়। থমাছ আলভা এডিছনে মাত্ৰ এইটোৱে কৈছিল যে বাল্ব এটা কেনেকৈ বেছি সময় জ্বলাই ৰাখিব পাৰি। আচলতে বাল্বৰ আৱিষ্কাৰ জোচেফ ছোৱানে থমাছ আলভা এডিছনতকৈও আগতে কৰিছিল। বৰ্তমানৰ যান্ত্ৰিকতাৰ সময়ত মানুহৰ টোপনিৰ অভাৱ, অৰ্থাৎ টোপনি নোহোৱাটো এটা ডাঙৰ প্ৰব্লেম হিচাপে মানুহৰ মাজত দেখা দিছে। আপোনাৰো বাৰু এনেকুৱা হৈছে নেকি? যদি হৈছে তেনেহ'লে ইয়াৰ পৰা পৰিত্ৰাণ পোৱাৰ সলিউশ্যন কি? আজি মই ইয়াৰ বিষয়ে আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। আপুনি কেতিয়াবা ভাবিছেনে মানুহে টোপনি কিয় মাৰে? এইটো এইকাৰণে যে মানুহৰ মাইণ্ডটো যাতে ফ্ৰেছ হৈ থাকে। বহুত ৰিচাৰ্চৰ পৰা পোৱা গৈছে যে আপুনি যদি প্ৰতিদিনে 20 মিনিট মেডিটেশ্যন কৰে তেনেহ'লে ই প্ৰায় 2 ঘণ্টাৰ টোপনিৰ সমান হয়। ইয়াৰ অৰ্থ এইটোৱেই যে যদি আপুনি 20 মিনিটকৈ হ'লেও প্ৰতিদিনে মেডিটেশ্যন কৰে, ই আপোনাক 2 ঘণ্টাৰ সমান টোপনিৰ সুখ দিব। পৃথিৱীৰ ভিতৰত সকলোতকৈ ওখ অট্টালিকা বুৰ্জ খালিফাৰ গোটেই টাৱাৰটোত যদি এটা এড দিব লগা হয় তেতিয়াহ'লে তাৰ খৰচ কিমান আপুনি জানেনে? ইয়াৰ খৰচ হ'ল $1,00,000 আৰু আমাৰ ভাৰতীয় টকাৰ হিচাপত ই প্ৰায় 50 লাখ টকাৰ সমান। আপোনালোকে কেতিয়াবা ভাবিছেনে যে স্কুল বাছবোৰৰ কালাৰ সদায় হালধীয়া কিয় হয়? বেলেগ কালাৰতো হ'ব পাৰিলে হয়। ইয়াৰ কাৰণ এইটোৱেই যে বাকী কালাৰবোৰতকৈ হালধীয়া কালাৰটো বেছি সোনকালে দেখা পোৱা যায়। ইয়াৰ উপৰিও মই আপোনালোকক আৰু এটা ফেক্ট জনাওঁ যে য়েল্ল' কালাৰটো ৰেড কালাৰতকৈও 1.5 গুণ বেছি পাৱাৰফুল। অৰ্থাৎ হালধীয়া ৰংটো ৰঙা ৰঙতকৈ 1.5 গুণ বেছি স্পীডত মানুহ এজনৰ চকুত পৰে। সেইকাৰণে যেতিয়া ৰাস্তাত এখন স্কুল বাছ গৈ থাকে তেতিয়া যাতে বাকীসকলৰ মানুহসকলৰ স্কুল বাছখন সহজতে অতি সোনকালে চকুত পৰে আৰু যাতে দুৰ্ঘটনাও কমকৈ সংঘটিত হয়, সেইকাৰণে স্কুল বাছৰ কালাৰ সদায় হালধীয়া কৰা হয়। আপুনি এই ফেক্টটো আগতে জানিছিলনে? নিশ্চয় তলত কমেণ্ট কৰি আমাক জনাব। চ' আজিৰ এই ভিডিঅ'টোত এইখিনিয়ে। যদি আজিৰ ভিডিঅ'টো চাই ভাল লাগিল নিশ্চয় ভিডিঅ'টো লাইক কৰিব আৰু আপোনাৰ ফ্ৰেণ্ডছ ফেমিলি মেম্বাৰৰ লগত শ্বেয়াৰ কৰিব আৰু তলত কমেণ্ট কৰি জনাব কোনকেইটা ফেক্ট জানি আপোনাৰ ভাল লাগিল। আৰু প্ৰথমবাৰৰ কাৰণে যদি আমাৰ এই চেনেলটো ভিজিট কৰিছে চ' প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰিব নাপাহৰিব। তো আকৌ লগ পাম এটা নতুন ভিডিঅ'ৰ লগত, তেতিয়ালৈ বাই বাই।